তো বৰ্তমান সময়ত ৱৰ্ল্ডৰ সেকেন্ড মোষ্ট সাৰ্চ ইঞ্জিন হৈছে ইউটিউব, ফাৰ্ষ্টত আছে গুগল। এই ইউটিউবটো গুগলৰে এটা অংশীদাৰ হয় বৰ্তমান, যদিও আৰম্ভণিতে ইউটিউবটো এটা সেপাৰেট আছিল, সম্পূৰ্ণ নিজস্বভাৱে তেওঁলোকে ইউটিউবত কাম কাজ চলিছিল। কিন্তু বৰ্তমান এই ইউটিউবটো গুগলে কিনি লৈছে আৰু এইটো গুগলৰ তত্ত্বাৱধানতে বৰ্তমান চলি আছে। এতিয়া কথা হ'ল বৰ্তমান সময়ত ৱৰ্ল্ডৰ সেকেন্ড মোষ্ট সাৰ্চ ইঞ্জিন হৈছে ইউটিউব, ফাৰ্ষ্ট গুগল। এই ইউটিউবটো কেতিয়া আৱিষ্কাৰ হৈছিল? ইউটিউবটো আৱিষ্কাৰ হৈছিল আপোনাৰ 2005 চনৰ 20 ফেব্ৰুৱাৰী তাৰিখে, আৰু সেইটো আৱিষ্কাৰ কৰিছিল জয়েট কৰিম নামৰ এজন ব্যক্তিয়ে। এই ইউটিউবৰ হেডকোৱাৰ্টাৰ আছে বৰ্তমান আমেৰিকাৰ কেলিফৰ্ণিয়াৰ ছেন ব্ৰুনো নামৰ চহৰখনত। তো ইয়াতে হেডকোৱাৰ্টাৰ হয় আৰু ইয়াৰ পৰা ইউটিউবৰ কাম কাজ চলি থাকে। ইউটিউবৰ প্ৰথম ভিডিঅ'টো কেতিয়া আপলোড হৈছিল? ইউটিউবৰ প্ৰথম ভিডিঅ'টো আপলোড হৈছিল 2005 চনৰ এপ্ৰিলৰ 23 তাৰিখে। ইউটিউবৰ যিটো প্ৰথম ভিডিঅ' সেই ভিডিঅ'টো আপলোড হৈছিল। ইউটিউবৰ প্ৰথম ভিডিঅ'টো আপলোড কৰিছিল যি ইউটিউবৰ আৱিষ্কাৰক আপোনাৰ জয়েট কৰিম নামৰ এই ব্যক্তিজনে মাত্ৰ 19 ছেকেণ্ডৰ এটা ভিডিঅ' ইউটিউবত আপলোড কৰিছিল, আৰু সেই ভিডিঅ'টো ৰেকৰ্ডিং কৰিছিল তেওঁৰ এজন বন্ধুৱে, একেলগে পঢ়া আছিল। তো তেওঁলোকে কি কৰিছিল, সেই ছেন ব্ৰুনো নামৰ চহৰখনত এখন পাৰ্কত গৈছিল, আৰু সেই পাৰ্কত তেওঁলোকে এই ভিডিঅ'টো শ্বুট কৰিছিল। জয়েট কৰিম নামৰ এই ব্যক্তিজনে তেওঁৰ বেকত মানে সেই চিৰিয়াখানা আৰু পাৰ্কটো যদিও চিৰিয়াখানা আৰু তো তাত দুটা হাতী আছিল সেই চিৰিয়াখানাত বেৰৰ ভিতৰত। তো সেই বেৰৰ ফ্ৰণ্টত জয়েট নামৰ ব্যক্তিজনে থিয় হৈ এই ভিডিঅ'টো শ্বুট কৰিছিল তেওঁৰ বন্ধুৱে। আৰু এই ভিডিঅ'টো শ্বুট কৰাৰ পিছত তেওঁ 2005 চনৰ এপ্ৰিলত 23 তাৰিখে ইউটিউবত আপলোড কৰিছিল, আৰু এই ইউটিউবত আপলোড কৰা প্ৰথম এই ভিডিঅ'টো তেওঁ নাম দিছিল মি এট দি জু। এই নামেৰে তেওঁ ইউটিউবত আপলোড কৰিছিল ভিডিঅ'টো, আৰু এই ভিডিঅ'টো আপলোড কৰাৰ পিছত এতিয়ালৈকে তেওঁৰ সেই চেনেলটোত এটাও ভিডিঅ' আপলোড দিয়া নাই। আৰু বৰ্তমান আজিৰ তাৰিখলৈকে আপোনাৰ সেই ইউটিউব চেনেলটোৰ মানে জয়েট বুলি আপুনি চাৰ্চ কৰি চাব, ইউটিউবত আহি যাব বা গুগলত চাৰ্চ কৰিলে আহি যাব। সেই ইউটিউবৰ যিটো চেনেল তাত আপলোড কৰা এই ভিডিঅ'টো মি এট দি জু নামেৰে আপলোড কৰা এই ভিডিঅ'টো আপোনাৰ আজিৰ তাৰিখলৈকে আপোনাৰ প্ৰায় 243 মিলিয়ন লোকে চাইছে, আৰু 12 মিলিয়ন লোকে সেইটো ভিডিঅ' লাইক কৰিছে। আৰু বৰ্তমান আজিৰ তাৰিখলৈকে তেওঁৰ এই চেনেলটোৰ ছাবস্ক্ৰাইবাৰ হৈছে কিমান জানেনে? 3.09 মিলিয়ন ছাবস্ক্ৰাইবাৰ আজিৰ তাৰিখলৈকে তেওঁৰ এই চেনেলটোত আছে। তো আপুনিও চাব পাৰে, ইউটিউবত চাৰ্চ কৰি মি এট দি জু নামৰ ভিডিঅ'টো লিখি দিলেও হ'ব, বা ইউটিউব চেনেলটোৰ নামটো লিখি দিলেও হ'ব, আহি যাব আপোনাৰ। তো মি এট দি জু নামেৰে আপুনি চাৰ্চ কৰি চাব, আজিৰ তাৰিখৰ ষ্টেটাছটো গম পাই যাব। এতিয়া কথা হ'ল কি, যদিও আগতে ইউটিউব ব্যৱহাৰ হৈ আছিল, ইউটিউবৰ আগত কিন্তু এটা বেলেগ বস্তু হৈছিল, আৰু সেইটো ভিমিঅ' বুলি এটা ভিডিঅ' শ্বেয়াৰিং প্লেটফৰ্ম আছিল। ইউটিউবটো অহাৰ আগতে সেইটোতে মানুহে ভিডিঅ'বিলাক চোৱা চিতা কৰিছিল। তাৰপিছত ষ্টেপ বাই ষ্টেপ বেলেগ আহি আছে, তাৰপিছত ইউটিউব আহিল এনেকুৱা। মানে যদিও প্ৰথম ভিমিঅ' নামৰ এই অনলাইন প্লেটফৰ্মটো আছিল ভিডিঅ'ৰ। তো এতিয়া এই ইউটিউবটো আমি জানো, ইউটিউবটোৰ এতিয়া ফাউণ্ডাৰ বুলি ক'বলৈ গ'লে তিনিজন আছে, চেড হুৰলি, তাৰপিছত আপোনাৰ জয়েট কৰিম আৰু ষ্টেভ চেন। এই তিনিজন ব্যক্তি ইউটিউবৰ ফাউণ্ডাৰ বুলি জনা যায়। তো ইয়াৰ উপৰিও বৰ্তমান সময়ত এই ইউটিউবটো গোটেই বিশ্বৰ 2.5 মিলিয়নতকৈ অধিক লোকে ইউটিউবটো ব্যৱহাৰ কৰে। 2019 চনৰ এটা ৰিপৰ্ট মতে কি পোৱা গৈছিল জানেনে? প্ৰতি ঘণ্টাত মানে তাকো প্ৰতি মিনিটত ইউটিউবত 500 ঘণ্টাতকৈও অধিক কণ্টেণ্টৰ ভিডিঅ' আপলোড হয়। চাওক কিমান, মানে ভাবিলে আচৰিত লাগে। প্ৰতি মিনিটত 500 ঘণ্টাতকৈ অধিক ভিডিঅ'
কণ্টেণ্টৰ বেলেগ কণ্টেণ্টৰ ওপৰত ভিডিঅ' ইউটিউবত আপলোড হয় তো ইয়াৰ পিছতে আপোনাৰ জাভেদ কৰিম চাৰ্লি আপোনাৰ হুৰলি আৰু ষ্টিভ স্মিথ এই তিনিজনে ইউটিউবৰ ডেভেলপমেণ্টৰ কাৰণে বিভিন্ন কাম চলাই আছিল যদিও পিছত তেওঁলোকে কিবা কাৰণত সেইটোৰ পৰা আঁতৰি আহিল তো এই ইউটিউবটোৰ পিছত তেওঁলোকে জাভেদে কি কৰিলে এটা সময়ত গুগলৰ হাতত বিক্ৰী কৰি দিলে ইউটিউব চেনেলটো 1.65 বিলিয়ন ডলাৰত তেওঁ ইউটিউবটো গুগলক বিক্ৰী কৰি দিলে আৰু তেতিয়াৰ পৰাই আপোনাৰ এই ইউটিউবটো গুগলে চলাই আহিছে তো এইখিনি এটা সৰু ভিডিঅ' আছিল আপোনালোকক কিছু কথা জনাবলৈ মই পাই সুখী হ'লোঁ তো যদি ভিডিঅ'টো চাই আপুনি নিশ্চয় কিবা সফল হোৱা বুলি ভাবে কিবা জনা বুলি ভাবে তো নিশ্চয় ভিডিঅ'টো এবাৰ লাইক কৰি দিব আৰু মোক যাতে ছাপোৰ্ট কৰিবলৈ নাপাহৰে এনেধৰণে তো এইখিনি আছিল বাই বাই আৰু এটা কথা আপোনাৰ কি জানেনে যেতিয়া লকডাউন দিছিল গোটেই বিশ্বতে এই গোটেই বিশ্বত লকডাউন হোৱাৰ সময়ত তাৰমানে এই ইউটিউব যিটো অনলাইন প্লেটফৰ্ম আছে এই অনলাইন প্লেটফৰ্মত ইউটিউবত আপোনাৰ 15% ট্ৰেফিক জাম হৈছিল মানে 100ৰ ভিতৰত 15% ট্ৰেফিক জাম ইউটিউবতে হৈছিল চাওক ভাবি চাওক আৰু এই ট্ৰেফিক জামটো হোৱাৰ কাৰণ হৈছিল যেহেতু সেই সময়ত মানুহে বাহিৰত ওলাব পৰা নাছিল সকলোৱে ঘৰতে মানে থাকিব লগা হৈছিল তো সকলোৱে বিভিন্ন ধৰণৰ মানে ভিডিঅ'বিলাক চাইছিল আৰু চাই পেলাই তেওঁলোকৰ এই সময় অতিবাহিত কৰিছিল